কম পিছিছে এইটো পানীখিনিহে পেলাব আকৌ দেই কাৰণ আমি মানুহকেইটা নিমখ যে যিহেতু অলপ এতিয়া লাগি উপায় নাই বহুত কম্প্ৰমাইজ কৰি বনাব লগা হৈছে আজি কি হেভেলিলো তাত মই ভাবিছোঁ অলপ আগত পদা পদা গোন্ধাই আছে কি গোন্ধাইছে এইটো এইটো হেভেলি বৰ্তমান মই আছোঁ যোৰহাটত আৰু যোৰহাটত এই দাদা এজনৰ ৰুমতে আছোঁ আৰু বিশেষ কামত আহিবলগীয়া হ'ল আৰু এতিয়া ৰুমটোত আছোঁ মই আৰু এই নমস্কাৰ বিদ্যুৎ এই কালি সিহঁতৰ ঘৰলৈ গ'লোঁ সিহঁতৰ ঘৰত পূৰা দগৰি খালোঁ একদম খাহী চিকেন তাৰপিছত মাছ এই ঢেৰ আৰু ঢেৰ ঢেৰ খুৱাইছে সি কালি প্ৰথমেই ভাতৰ থালিখনে দেখাই লৈছোঁ আৰু ভাত পোলাও এয়া বেঙেনা ফ্ৰাই পটল খোৱা আৰম্ভ কৰিলে এয়া আহিছো আমি এয়া বহুত দিনৰ মূৰত বিপ্লৱ দাদাক লগ পাইছো যোৱা বছৰ আমি মানে একেলগে থিয়েটাৰত আছিলো আৰু মানে এবছৰ মানে হ'ল নেকি ন এনে মাজতে দুবছৰে আৰু এয়া ভাল লাগিছে আজি মানে তেওঁলোকো প্ৰথম আহিছে আজি আমাৰ ঘৰত চাই থাকিব ভিডিঅ'টো আৰু পিছত কি কি হৈ থাকে আমাৰ এজন মেইন ভোকত তাৰ পেট হেৰি হৈ গৈছে মৰিগাঁও পাইছে দেই মৰিগাঁও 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 খালি ভুল কৈছা মৰিগাঁও আৰু দেখাই আছো মানে এতিয়া একচুৱেলি বহুত সময় হৈ গ'ল এইটো ঘড়ী ছটা বাজিব হ'ল মানে আমি অহা বহুত বেছি লেট কৰিলোঁ সেইকাৰণে আৰু অহা লেট হৈছে মানে ইমান চেকিং কৰিছে আজি অঁ চেকিং হৈছে ভণ্টি দেই নিমখ আৰু হালধি দি দিছো আৰু বইল মানে বনাব বিদ্যুতে কুকুৰা হেৰি আমি কুটি আছো কুটি মেলি হোৱাৰ পিছত গাহৰি কেনেকে বনাই আজি বিদ্যুতে বনাব বিদ্যুতৰ ৰেচিপিটো দিম আপোনালোকে চাব মানে অকলে আৰু আমি দুটা আৰু কোনো নাই ইয়ে মই আছোঁ দাদাজনৰ সময়ত দাদাজনো নাই ক'ৰবাত গ'ল ইয়ে মই আছোঁ আজি পূৰা এনজয় কৰি আছোঁ আৰু দেখাম ই কেনেকৈনো বনাই বিদ্যুতে আজি বিদ্যুতৰ ৰেচিপিটো আপোনালোকক দেখাম গতিকে চাব কি বনাই আছে আৰু মানে যোনটো সেয়া দেখুৱালে বইল দি আছে যেতিয়াই বইলটো হ'ব তাৰপিছত কেনেকৈ বনাই গোটেইখিনি দেখাম গতিকে কি পাৰ্চিং এতিয়া আপোনালোকক এটা নেদেখ কেতিয়াও কেতিয়াও নেদেখা বস্তু এটা দেখাম আপোনালোকে হয়তো বহুতে দেখিছে মছলা পিছে আপোনাৰ গ্ৰাইণ্ডাৰ মিক্সাৰত দিয়ে তেনেকৈ পিছে বা এনেকুৱা খুন্দনা খুন্দনাত পিছে আজি এটা মানে বিদ্যুতৰ একদম নতুন ষ্টাইলত মছলা পিচি আছে আপোনালোকক দেখাইছোঁ গতিকে চাই লওক মছলা কেতিয়াবা খানা চানা যদি হৈ যায় এনেকৈ লগালগ যদি খানা কিবা প্লেনিং হৈ যায় খুন্দনা যদি নাথাকে এনেকৈ কেতিয়াবা খুন্দনা পিচিবলৈ আপোনালোকে পাৰিব আৰু চাওক ষ্টাইল বস্তুটো এইটো বহুত মানে এতিয়া আমাৰ কাৰণে বহুত ভাল হৈছে আমাৰ হাতত যিহেতু এতিয়া খুন্দনা নাই নতুন চাইল দেখিছে খুন্দনা নাথাকিলো মিক্সাৰ নাথাকিলো মাংস মানে খামেই আৰু ন কম পিছিছে এইটো বা পিছ খাই গ'ল পুৰা পিছ খাই গ'ল এতিয়া ধুনীয়াকৈ মাংসত দি দিম আৰু তাৰপিছত চাই থাকিব এফালে এয়া গাহৰি অ' এয়া হৈ গ'ল নেকি এফালে গাহৰিটো মানে বইল হৈ গ'ল পুৰা এয়া পুৰা ধুনীয়াকৈ বইল হৈ গ'ল এতিয়া বিদ্যুতে জানে কি কৰিব এতিয়া এইটো পানীখিনি পেলাই লওঁ এইটো বিদ্যুতৰ ৰেচিপি এইটোত আপোনালোকে বনালে মছলা কিন্তু এনেকৈ পিচিব লাগিব তেতিয়া টেষ্ট হ'ব আৰু বেলেগ বেলেগ দেখি থাকিবলৈ পাব এইখিনি বেয়া পানীখিনি পেলাই ল'ব
কোনোবাই খাই দিব পাৰেতো, এখানে কৈ দিছে এখানে পানীখিনি পেলাই লব, তাৰপিছত কি কৰিব লাগিব, পানীখিনিহে পেলাব আকৌ দেই পানীখিনি, তাৰপিছত আকৌ এইখিনি ধুই অলপ ধুব লাগিব নেকি, নধুলেব এতিয়া ধুনীয়াকে আকৌ ইয়াত নতুনকে কেৰাহীখন পাতি তেল চেল দি আকৌ মাংসখিনি হেৰি কৰিব চাই দিব। এটা বিদ্যুৎ স্টাইল রেসিপি দেই, বিদ্যুৎ পর্ক, বিদ্যুৎ পর্ক। আমি খরাহিও বিচারি পোৱা নাছিলো, এইটো এটা এইটো বৰ প্ৰকাণ্ড খরাহি, লাস্টত পালোগে বাৰু এটা, এইটো দি ধুবলৈ লৈছিলো, এইটো দি ধুবলৈ লৈছিলো, চাই থাকক এতিয়া ইয়াত তেল দিম, বেলেগৰ ঘৰটো বেলেগৰ ঘৰ কব্জা কৰিলে বনাইছো, ক'ত কি আছে একো বিচাৰি পোৱা নাই, ক'ত কি আছে একো ধৰিব পৰা নাই, আও খালি ল'ব এইটো কৈ দিছে, অলপ আও খালি ল'ব কেৰাহীখন, আকৌ পানী ওলাইছে, আকৌ পানী পেলাম এতিয়া, আৰু খালি এবাৰ পানীখিনি পেলাই দিব ন, পানীখিনি পেলোৱা পেলোগে আৰু, গাহৰিয়ে আজি বিদ্যুতৰ অৱস্থা বেয়া কৰি দিছে, হৈ গ'ল, ইমান নালাগে, ইমান নালাগে আৰু, শাকো গোটাই থৈছে, এইটো হৈছে হেৰি মধুসুলেং, অঁ মধুসুলেং ইমান সোপা গোটাই থৈছে, এইটো মধুসুলেং, এইটো নৰসিংহ, এইটোহে মধুসুলেং, এইটো ভেদাইলতা, এইটো ভেবেলি লতা, ভেবেলি লতা, মই ভাবিছোঁ অলপ আগত পদা পদা গোন্ধাই আছে, কি গোন্ধাইছে এইটো, এইটো ভেবেলি লতা পূৰা এক খৰাহি থৈ দিছে, নৰসিংহ বিদ্যুতে নৰসিংহ দিব বোলে, এতিয়া গাহৰি দি চাওঁ কেনেকুৱা লাগে নৰসিংহ দি, ভালেই লাগিব বাৰু, ভালেই লাগে নৰসিংহ গোন্ধ, এফালে এইটো মধু খুলে এইবিলাক চব গোটাই থৈছে, খালি মালিক নাই, মালিক নাই, মালিক উৰি পৰিছে, মালিক গ'ল, ভোট দিব গ'ল নেকি, ভোট দিবলৈ গৈছে, অঁ নাই এইটো হৈছে, বিদ্যুতে ইয়াৰ কেৰাহীত তেল দিলে, তেল পকিয়েই গৈছে, ফাইনেলি তেল দিলোঁ, এতিয়া পিঁয়াজখিনি ধুনীয়াকৈ দি দিম, পলাইছে পিঁয়াজ দি, বেয়া পাব লাগে, প্ৰথমতে পিঁয়াজখিনি গোটেইখিনি দি দিব, তাৰপিছত তাৰপিছত অলপ লৰাব, তাৰপিছত এতিয়া আমি দিম নিমখ, নিমখটো ইমান বেছিকৈ নিদিওঁ বাৰু, কাৰণ আমি মানুহকেইটা নিমখ যে, আজি আমি য'ত গাহৰি বনাই আছোঁ দেই, সেই দাদাজনে কিন্তু গাহৰি নেখায়, গাহৰি নেখায় তেওঁ একো নকৰে, গাহৰি মালিক নাই, কিন্তু আমি যিকেইটা আছোঁ আমি গাহৰি পাগল এইকেইটা, মালিকে আহি গম পালে দিব, আমাক দিব, মই চিকেন খাইছিলোঁ বুলিয়ে ক'ব লাগিব, বিদ্যুৎ কিন্তু ভাল কুক হৈ গ'লা দেই।
এইটাই আসল মালটো আৰু এইটোৱে আচল মালটো আৰু এতিয়া লৰাই থাকে লৰাই শুনিছে এনেকে অলপ লৰাই থাকিব যিহেতু অলপ এতিয়া লাগি ধৰা নিচিনা লাগিছে বিলাহীটো অলপমান দি দিব এতিয়াই অলপমান দিয়ে মানে লাগি ধৰা নিচিনা লাগিছে ঢাকনা আছিলে সেইখনো ভালকে ঢাক নাখায় কাঁহি দিব লাগিব ষ্টিলৰ কাঁহি নাই নাই প্লাষ্টিকৰ দিলেতো গলি যাব ষ্টিলৰ কাঁহি নাই নেকি ঢাকনা নাই সেইদিনাখন নেখায় ডাঙৰ ভাগি দেখি দিলে উপায় নাই বহুত কম্প্ৰমাইজ কৰি বনাব লগা হৈছে আজি কি হয় আৰু ভগৱান চাই ডাঙৰ থৈ দিব আৰু অলপ সময় লাগে ঠিক আছে অলপ ফ্ৰাই হ'ব লাগিব ন এতিয়া আকৌ সেই বাকী থকা বিলাহীখিনি ইয়াত দি দিলোঁ যিহেতু মোবাইলৰ মানে অলপ চাৰ্জ নাছিল গতিকে মানে অলপমান চাৰ্জত দি মেলি এতিয়া আকৌ আমাৰ আজি গাহৰি গৈ ব্লগটো কণ্টিনিউ কৰিছোঁ বিলাহীখিনি অলপ সময় দিয়াৰ পিছত এনেকৈ সম্পূৰ্ণ লৰাই থাকিব সম্পূৰ্ণ লৰাই মেলি হোৱাৰ পিছত এই বিলাহীটো গলিবলৈ দিব তাৰপিছত আকৌ এবাৰ এইখনেৰে ঢাকি দিওঁ চাই থাকক বাকী আৰু কি কি কৰোঁ এইফালে আছে আমাৰ আদা আদা নহৰু এতিয়া ঢাক ঢাকনাখন খুলি আদা নহৰুখিনি অলপ পিছত দি দিম তাৰপিছত বাকী আইটেমখিনি লাহে লাহে দি থাকিম চাই থাকক এতিয়া আমি ঢাকনাখন আঁতৰাই আদাখিনি ইয়াত আদা নহৰু জলকীয়া এইখিনি দি দিলোঁ তাৰপিছত আকৌ এবাৰ লৰাই দিলোঁ লৰাই মেলি হোৱাৰ পাছত আমি ইয়াত অলপ অকণমান পানী অকণমান দি দিম এতিয়া অলপ সময় এনেকৈ ৰখাৰ পিছত ঢাকনিখন এনেকৈ খুলি দিলোঁ খুলি দিয়াৰ পিছত চাওঁ কেনেকুৱা হৈছে বিলাহীবোৰ গলি গ'ল তাৰপিছত আকৌ এবাৰ আমি ধুনীয়াকৈ এনেকৈ এবাৰ লৰাই দিলোঁ তাৰপিছত এনেকৈ অলপ সময় লৰাই দিয়াৰ পিছত এতিয়া ইয়াত অলপ পানী দি দিলোঁ যিহেতু আমি দুইজনে এজনেও আলু নাখাওঁ গতিকে আমি ইয়াত আলু দিয়া নাই আৰু মা মছলাও দিয়া নাই আমাৰ অকল আদা নহৰু আৰু জলকীয়া এতিয়া এনেকৈ অলপ সময় দিয়াৰ পিছত পুনৰ আকৌ এবাৰ ঢাকনখন মাৰি দিম ফাইনেলি আমি আৰু 10 মিনিট সময় ৰখাৰ পিছত ঢাকনাখন আঁতৰাই আৰু এবাৰ লৰাই দিলোঁ মোটামুটি আমাৰ হৈছেই কিন্তু ইয়াত আপোনালোকে পানী যদি ইচ্ছা কৰি আৰু দিব বিচাৰে তেন্তে দিব পাৰে কিন্তু যিহেতু আজি আমি দুজনেই গতিকে আমি ভাবিছোঁ অলপ গ্ৰেভিখিনিয়ে খাওঁ সেইটো কাৰণে
আমি ইমান পানি দিয়া নাই। চাই থাকো কি হৈ থাকে। আৰু এটা বস্তু ইয়াত মই দিবলৈ পাহৰিছিলোঁ। অথনি যে আপোনালোকৰ আগত যে দেখাইছিলোঁ নৰসিংহ, এই নৰসিংহৰ পাতকেইটা দি দিছোঁ। এতিয়া অলপ হেতা খনেৰে লৰাই দিওঁ। মোটামুটি আমাৰ মাংস ৰেডি, কিন্তু নৰসিংহৰ পাতটো অলপমান পিছত দিয়াৰ কাৰণে আৰু অলপ সময় মই ৰখাই থ'ম। গতিকে চাই থাকক কি হৈ থাকে। ফাইনেলি আমাৰ গাহৰি ৰেডি। এতিয়া আমি লাহে লাহে খোৱাৰ যা যোগাৰ কৰি থাকিম। আপোনালোকে চাই থাকক ব্লগটো। আমাৰ বিদ্যুতৰ মাংস বনাই ৰেডি, এয়া হৈ গ'ল, ফাইনেলি হৈ গ'ল। এতিয়া আমি খোৱাত বহিছোঁ আৰু, কেনেকুৱা পায় নাজানো। মই অকণ টেষ্ট কৰিছিলোঁ, বিৰাট সাংঘাতিক ধুনীয়া বনাইছে বিদ্যুতে। মানে গৃহস্থ অহাৰ আগত আমি খাই বৈ একদম চিজিল কৰি থ'ব লাগে, আমি গাহৰি খাইছোঁ। সেইকাৰণে ভাত বাঢ়ি লৈছোঁ, বেলেগ আইটেম একো কৰা নাই, যাতে সোনকালে খাই বৈ আছে। আৰু এটা বস্তু আছে, খৰিচাৰ আচাৰ। অঁ এইটো এইটো বৰ ভাল বস্তু, এইটো বৰ ধুনীয়া, গোন্ধটো বৰ ধুনীয়া। খাই চোৱা নাই, এতিয়া খাম আৰু। গতিকে আজি দেখালো বিদ্যুতে কেনেদৰে গাহৰিটো বনালে, এইটো বিদ্যুৎ পক। বাকী বিপ্লৱদাৰ চেনেলটোক মৰম দিব আপোনালোকে, লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইবো কৰি দিব, আৰু বাকী ভিডিঅ'বিলাক চাই থাকিব আৰু। অ'কে, আকৌ দেখাই আছো খুব সোনকালে এটা নতুন ভিডিঅ'লৈ। পুনৰ আপোনালোকৰ ওচৰত আহিছিলোঁ, তেতিয়ালৈকে বাই বাই, কিপ ৱাচিং।